আজি মই আপোনালোকলৈ নতুন ভিডিঅ' লৈ আহিছোঁ। আজি মই আপোনালোকক আইচক্ৰীম বনাই দেখাম। আপোনালোকে ভাল পাই যদি লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড কমেণ্ট, আৰু ওপৰত থকা বেল বাটনটো বজাই দিব। বলক এতিয়া আমি কেনেদৰে আইচক্ৰীম বনাওঁ চাওঁ। বলক, এইটো হৈছে আমাক বিস্কুট, এইটো বিস্কুট মই খুলি লৈছোঁ, ল'ব আপোনালোকে, আৰু এটা মই চামুচ আৰু বাতি লৈছোঁ। এতিয়া আমি লৈছোঁ বগাটো নল'ব, যোনখিনি আপোনালোকে বগা আছে সেইখিনি নল'ব, নহ'লে বেয়া হ'ব। এইখিনি আমি সৰুকৈ কাটি লৈছোঁ, সৰুকৈ কটাৰ পিছত আৰু এটা সৰু নাই হোৱা, মানে হাতেদি আপোনালোকে ভাঙি ল'ব বিস্কুটবিলাক। এইবিলাক মই ভাঙি ল'লোঁ, আৰু এতিয়া সেইটো ভাঙি দিওঁ। আপোনালোকে সৰু সৰুকৈ ভাঙিব, ডাঙৰ ডাঙৰকৈ ভাঙিলে নহ'ব দেই। আৰু এটা ভাঙিবলৈ আছে। এতিয়া আমি ফাৰ্ষ্টতে এইটো হয় মিল্ক, আমি দিম এতিয়া। আৰু এতিয়া বেলেগ, এতিয়া আমি ক্ৰীম ল'ম। এতিয়া হ'ল আমাৰ ক্ৰীম দি আমি এতিয়া আমি চেনি দিম। চেনি দি আপোনালোকে এইখিনি মিক্স কৰিব। হয়নে নহয় নাজানো আৰু দেই, হ'লেও আৰু কষ্ট কৰি বনাইছোঁ, নহয় জানো। আপোনালোকে এনেকৈ আইচক্ৰীম ঘৰত বনাই চাবচোন, বহুত টেষ্টি লাগে খাই পেলাই। আপোনালোকে ঘৰত বনোৱা আইচক্ৰীম বহুতে ভাল হয়। আপোনালোকে এটা কথা মনত ৰাখিব, মানে আপোনালোকে বাহিৰৰ আইচক্ৰীম নাখাব, নহ'লে আপোনালোকৰ গাত কৰোণা লাগি যাব। এতিয়া আমি মিক্স কৰি মিক্স কৰি বৰফত ভৰামগৈ। আপোনালোকে বহুত দেৰিলৈকে মিক্স কৰিলে এইটো হৈ যাব, মিক্সাৰ থাকিব আৰু। এতিয়া আৰু মই ঢেৰ চুগাৰ লৈ ল'লোঁ, এতিয়া আমি মিক্স কৰিছোঁ আৰু এইখিনি ইমান ৰঙচুৱা হৈছে, বগা বগা। মিক্সাৰ কৰি থাকিব আৰু বহুত দেৰিলৈকে, এঘণ্টা লাগে মোৰ। আপোনালোকে যেতিয়া ৰাতি শুব, ৰাতিপুৱা হ'ব আইচক্ৰীম বনি যাব, আপোনালোকে খাবলৈ বহুত টেষ্টি। এতিয়া মোৰ বনি গ'ল এইখিনি, এয়া আৰু অকণমান মিক্স কৰিব আছে। মই দেখাই দিছোঁ কি কি লাগিলে আইচক্ৰীমৰ কাৰণে। ক্ৰীম লাগিলে, চুগাৰ লাগিলে, বিস্কেট লাগিলে, আৰু মিল্ক লাগিলে। আৰু এতিয়া আমি বৰফত ভৰাবলৈ যাওঁ। খোলক ফ্ৰিজ, আৰু ইয়াত আমি যোনখিনি আপোনালোকে আইচক্ৰীম বনাইছিলে ভৰাই দিছোঁ। এইটো এনেকৈ কৰি এতিয়া বৰক আমি মানে হাতটো ধুই লওঁ। ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব
এণ্ড কমেণ্ট আৰু ওপৰত থকা বেল বাটনটো বজাই দিব। যদি আকৌ আইচক্ৰীমটো বানে আপোনালোকক দেখাম। আজিলৈ বাই বাই।